18 চনলৈকে তেওঁলোকৰ এনুমাৰেশ্যন অলৰেডি হৈ গৈছে। এই মানুহখিনি কোন? যোন 72 চনত আহিছিল, 73ত আহিছিল, 76ত আহিছিল, 75ত আহিছিল, 76ত আহিছিলে, 79ত আহিছিলে, 82ত আহিছিলে, 84ত আহিছিলে, 90ত আহিছিলে, 95ত আহিছিলে, 1ত আহিছিলে, 5ত আহিছিলে, 6ত আহিছিলে। তাৰমানে শৰৎসিংহক মুখ্যমন্ত্ৰী পাতোঁতেও এই মানুহখিনিয়ে ভোট দিছিলে, গোলাপ বৰবৰাক মুখ্যমন্ত্ৰী পাতোঁতেও এই মানুহখিনিয়ে ভোট দিছিলে, প্ৰফুল্ল মহন্তক প্ৰথমবাৰ মুখ্যমন্ত্ৰী পাতোঁতেও ভোট দিছিলে, হিতেশ্বৰ শইকীয়াক মুখ্যমন্ত্ৰী পাতোঁতেও ভোট দিছিলে, এই মানুহখিনিয়ে সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হওঁতেও ভোট দিছিলে, এই মানুহখিনিয়ে তৰুণ গগৈ মুখ্যমন্ত্ৰী থাকোঁতেও ভোট দিছিলে। তাৰমানে এই মানুহখিনি আছেই, নতুন মানুহ আহিলেহে অসমীয়াৰ ক্ষতি হ'ব। গতিকে এই আইনৰ 2 ক্লজ 2 এমেণ্ডমেণ্ট যিটো প্ৰভাইজ্য হ'ল, তাত ক্লিয়াৰলি কৈ দিছে যে এজনো নতুন মানুহ নহ'ব 14 চনৰ ডিচেম্বৰৰ আগৰ। 14 ডিচেম্বৰ বুলি ক'লে আপোনালোকে 14, 13, 12 চনটোলৈকে নাভাবিব, একেবাৰে 72 চনৰ পৰা ভাবিব। কাৰোবাৰ ছোৱালী ইয়াতে জন্ম হ'ল, ল'ৰা জন্ম হ'ল, চাকৰি কৰি আছে, কোনোবা হয়তো আমাৰ মাজতে কোনোবা এজন তেনেকুৱা বহি আছে যোন জনজীৱনত সম্পূৰ্ণভাৱে মিলি গৈছে। তেওঁলোকক পৃথক কৰাৰ আজি কোনো উপায় নাই। যদি NRCখন নাহিলেহেঁতেন তেওঁলোক কেতিয়াও পৃথকভাৱে দেখাই নগ'লহেঁতেন। আজি ত্ৰিপুৰা, পশ্চিমবংগ, পাঞ্জাৱত তেওঁলোকক মানুহে পৃথক কৰি নাচায়ে, কাৰণ এইবোৰ 72 চনত অহা মানুহ, কোনোবা মৃত্যু হ'ল। আৰু এটা আপোনালোকে জানিব, 72ৰ পৰা 87 চনলৈকে অহা মানুহখিনিৰ ল'ৰা ছোৱালী কিন্তু ভাৰতীয় নাগৰিকত্ব আইনৰ 87ৰ সংশোধন মতে অলৰেডি হৈ গৈছে। আৰু বাপেক যিজন 72ত আহিছিল, আজি 30 বছৰ পিছত তেওঁলোক জীয়াইতো থাকিব কেইদিন? ল'ৰা ছোৱালীখিনিতো আমি 93 চনলৈকে ভাৰতীয়কৰণ কৰি দিলোঁ নাগৰিকত্ব আইনৰ সংশোধন কৰি। সেইকাৰণে মনত আপোনালোকে এটা স্পষ্ট ধাৰণালৈ উভতি যাওঁ, এজনো নতুন মানুহ নাহে, নতুন মানুহ অহাৰ প্ৰশ্ন নাই। এই আইনখন হ'ল 72ৰ পৰা 14 চনৰ ভিতৰৰ মানুহখিনিৰ বাবে। আসাম লোকে প্ৰশ্ন কৰে যে এইটোতো এফিডেফিট দিলেই হৈ গ'ল আমি আহিছিলোঁ বুলি, কয়নে নকয় মানুহে যে এখন এফিডেফিট দিলেই হৈ গ'ল, কি প্ৰমাণ থাকিব? এইটোতো কোনো প্ৰমাণ নাই, তেওঁলোক কেনেকৈ আহিলে, কি কথা, আহি ক'লেই হ'ল। এইখিনিতে মানুহখিনিয়ে ক'ত মিছ কৰি আছে যে তেওঁলোকে নাগৰিকত্ব আইনৰ সংশোধনৰ 3 ধাৰাৰ 6 বিটো পঢ়া নাই। 6 বিত কি লিখা আছে? দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট অৰ এন অথৰিটি স্পেচিফাই বাই ইট ইন দিছ বিহাফ মে চাবজেক্ট টু such condition, restriction and manner as may be prescribed on an application made in behalf. তাৰমানে আবেদন দিব লাগিব, আবেদনৰ লগত ভাৰত চৰকাৰে কণ্ডিশ্যন দিব, ৰেষ্ট্ৰিকশ্যন দিব, মেনাৰ প্ৰভাইড কৰিব, তাৰপিছতহে আবেদন আহিব। এই আবেদনৰ কাৰণে 3টা প্ৰমাণ লাগিব এজন মানুহে যদি আবেদন কৰিব খোজে। কি 3টা? যে প্ৰথম মই 14 চনৰ আগত আহিছিলোঁ। যদি মই 72ত অহা বুলি প্ৰমাণ কৰিব নোৱাৰোঁ, 73ত অহা বুলি প্ৰমাণ কৰিব নোৱাৰোঁ, মই নাগৰিকত্ব নাপাওঁ, তেনে সেইটো কণ্ডিশ্যন অফ। ছেকেণ্ড, মই ক'ব লাগিব যে মই নেপালৰ পৰা অহা নাই, মই বাংলাদেশৰ পৰা আহিছোঁ বা আফগানিস্তানৰ পৰা আহিছোঁ। 3 নম্বৰ তেওঁ প্ৰমাণটো দিব লাগিব যে মই হিন্দু, জৈন, বৌদ্ধ, খ্ৰীষ্টিয়ান, কাৰণ মুছলমান মানুহেওতো হিন্দু বুলি নাগৰিকত্ব ল'ব পাৰে। এই 3টা প্ৰমাণ দি আবেদন কৰাৰ পিছত প্ৰত্যেকখন আবেদন বিবেচনা কৰি এজ মে বি প্ৰেছক্ৰাইব, তাৰমানে বিধিয়ে যিখিনি বিবেচনা কৰাৰ কথা ক'ব, সেইখিনি কৰাৰ পিছতহে কোনোবাই নাগৰিকত্ব পাব। তাৰমানে পেপাৰত যি পঢ়ি আছে এফিডেফিট দি দিলে পাই যাব, সেইবিলাক নহয়। 3খন কাগজ দিব লাগিব, চৰকাৰী কাগজ, যে 14ৰ আগত আহিছিলোঁ। 14ৰ আগত অহা মানে মোৰ নামটো অলৰেডি 11 চেঞ্চাছত আছেই। মই বঙালী যদি বঙালী বুলি কৈছোঁ, অসমীয়া যদি অসমীয়া বুলি কৈছোঁ,
তাৰমানে অসমীয়াৰ কোনো তাৰ পৰা অসুবিধা নহয়, যি হ'ল হ'লেই, এঘাৰত এঘাৰ ঢল নব্বৈ ঢল চেঞ্চাছত এওঁলোক লিপিবদ্ধ। 2014ৰ আগত প্ৰমাণ দিব লাগিব, হিন্দু বুলি প্ৰমাণ দিব লাগিব, বাংলাদেশৰ পৰা অহা বুলি প্ৰমাণ দিব লাগিব। আৰু এই তিনিটা প্ৰমাণ সিদ্ধ কৰি অসমত 3 লাখতকৈ বেছি তেনেকুৱা মানুহ নাইয়েই 72ৰ পৰা 14 চনৰ ভিতৰত, 3-3.5 লাখ মেক্সিমাম। এইখিনিও নতুন নাহে, কোনোবাই কয় নহয় যে 3.5 লাখনো আমি কিয় ল'ম, আমি এজনো নলওঁ। এওঁলোকে ইয়াতে ঘৰ মাটি লাইচেঞ্চ ল'ৰা ছোৱালী লৈ অলৰেডি 72ৰ পৰা আছেই, 73ৰ পৰা আছেই, 2000ৰ পৰা আছেই। হয়তো 2 এজন এনেকুৱা ওলাব যোনে 11, 12, 13 চনত আহিছিলে, তেনেকুৱা সংখ্যা 10,000, 5,000, 3,000। সেইবাবে মই ভাবোঁ যে এই আইনখনৰ পৰা অসম আৰু অসমীয়াৰ ক্ষতি হ'বলগীয়া নতুনকৈ একো নাই। 11ত যি ক্ষতি হ'লতো আমি জানোৱেই, আমি 71ত যি ক্ষতি হ'ল জানোৱেই, অসমীয়া আৰু এওঁলোকৰ কাৰণেতো ক্ষতি হোৱা নাই, কাৰ কাৰণে ক্ষতি হৈছে এইখিনিও আমি জানো। যদি আজি অসমত আমাৰ সমস্যা, আমাৰ ক্ষতি হৈছে, কাৰ কাৰণে ক্ষতি হৈছে? অধিবাসী মুছলমান লোকৰ অবাধ প্ৰব্ৰজনে অসমৰ জাতীয় জীৱনক যে ক্ষতি কৰি থৈ গৈছে, তাৰ ওপৰত হাজাৰ হাজাৰ আৰ্টিকল, হাজাৰ হাজাৰ গৱেষণা অলৰেডি ওলোৱা হৈ আছে। এওঁলোকৰ পৰা কিবা ক্ষতি হৈছে বুলি মই নাভাবোঁ যে তেনেকুৱা কোনো লিপিবদ্ধ প্ৰবন্ধ কোনোবাই আজিলৈকে লিখিছে যে বঙালী হিন্দু লোক, এই 3 লাখ লোক অহাৰ কাৰণে ক'ৰবাত আমি এটা এছেম্বলি ছিট হেৰুৱাম, ক'ৰবাত আমি ভাষা হেৰুৱাম, ক'ৰবাত আমি সংস্কৃতি হেৰুৱাম, এনেকুৱা কথা মই আজিলৈকে শুনা নাই, কাৰণ এজনো মানুহ নতুনকৈ নাহে। অঁ, নতুনকৈ যদি 5 লাখ মানুহ আহে ডেফিনেটলি ক্ষতি হ'ব। যদি 2014ৰ পিছত মানুহ আহে আমাৰ ক্ষতি হ'ব, যদি নতুন মানুহ আহে। কিন্তু 72, 73, 75, 90 ইয়াতে অলৰেডি বহি থকা মানুহ, তেওঁলোকক নাগৰিকত্ব দিলে আজিৰ স্থিতা অৱস্থাৰ কোনো পৰিৱৰ্তন হ'ব বুলি আমি আশংকা কৰাৰ থল নাই। আৰু কওক। নমস্কাৰ, মই লখিমপুৰ জিলাৰ পৰা আহিছোঁ। ছাৰক মোৰ এটা প্ৰশ্ন আছিলে, যিহেতু আমাৰ যুৱ প্ৰজন্মৰ মাজত এইটো বিভিন্ন এই এনেকুৱা ধৰণৰ প্ৰশ্ন খুৰধৰণি থাকে, অসমত যি হিন্দু বাঙালী মুছলমান বাঙালী আছে, এই দুইবিধ বাঙালী লগ হৈ গ'লে আমাৰ অসমীয়া ভাষা বিলুপ্ত হোৱাৰ কিবা পথ প্ৰশস্ত হ'ব নেকি? বা আমাৰ এতিয়া যিটো ভাষা, অসমীয়া ভাষাটো সংখ্যালঘু হ'ব পাৰে নেকি? বা আমাৰ যিটো ৰাজনীতি, হিন্দু বাঙালীসকলে খোপনি পুতিব পাৰিব নেকি? এনেকুৱা ধৰণৰ প্ৰশ্ন আমাৰ যুৱ প্ৰজন্মৰ মাজত আছে, গতিকে ইয়াৰ পৰা আপোনাৰ পৰা পোনপটীয়াকৈ আমি উত্তৰটো জানিব বিচাৰিছোঁ। এই যিটো প্ৰশ্ন, এই প্ৰশ্নটোৰ যিটো পৃষ্ঠভূমিটো কি, পৃষ্ঠভূমিটো এছাম অসমীয়া লোকৰ মাজত ধাৰণা আছে যে বঙালী হিন্দু মানুহখিনিয়ে বঙালী ভাষা কয় আৰু বাকী কোনেও বঙালী ভাষা নকয়। এনেকৈ আমি ভাবোঁ নহয় যে পাল, ঘোষ এওঁলোকে বঙালী কয়, কিন্তু আচলতে এইটো এটা ধাৰণা সত্য ৰূপত প্ৰতিষ্ঠিত নহয়। বৰাক উপত্যকাত প্ৰতিজন বঙালী মানুহে বঙালী কথা কয়, তাত কোনো সন্দেহৰ ধাৰণা নাই আৰু সেইটো আমি ডিছপিউট নকৰোঁ। ব্ৰহ্মপুত্ৰ উপত্যকাত এইটো এটা ভুল ধাৰণা যে বঙালী হিন্দুৱেহে বঙালী ভাষা কয়। আচলতে ব্ৰহ্মপুত্ৰ উপত্যকাত যদি বঙালী ভাষী, আজি আমি চেঞ্চাছত দেখিছোঁ 90 লাখ বা 80 লাখ মানুহ, আমি যিটো চেঞ্চাছত আমি দেখিছোঁ আজিৰ দিনত বঙালী ভাষী কোৱা মানুহৰ সংখ্যা 2001 চেঞ্চাছত আছিলে 73 লাখ, আৰু আমাৰ বৰ্তমান যিটো একেবাৰে 2011 চেঞ্চাছ, সেইটোত বঙালী মানুহ, বঙালী কোৱা সংখ্যা মানুহৰ সংখ্যা খুব সম্ভৱ 80 লাখ। এইখিনি হৈছে বঙালী ভাষী।
এটা বঙালী ভাষী আৰু বঙালী হিন্দুৰ মাজত সম্পৰ্কটো কি? মানুহে ক'ব বঙালী হিন্দু মানে বঙালী ভাষী, হয় নহয়? কিন্তু আচলতে তথ্যই প্ৰমাণ কৰে যে বঙালী হিন্দুৱে অসমত বঙালী ভাষী যিমান কয়, অধিভাষী মুছলমান সমাজে হিন্দু আধা কমি গল, কলগেছিয়াত 3,186 হিন্দু কমি 1,391 হল, আৰু মুছলমান বাঢ়ি গৈ কিমান হল, 2,00,000 হল। এতিয়া কলগেছিয়াত বঙালী ভাষী 1991 চনত আছিল 55,000, 2011 চনত বঙালী কোৱা মানুহৰ সংখ্যা হ'ল 1,40,000, য'ত হিন্দু আছে মাত্ৰ 1,50,000, বঙালী ভাষী কোৱা মানুহৰ সংখ্যা 1,40,000, তেতিয়াহ'লে বঙালী কোনে কৈ আছে? যদি অধিবাসী সেই মুছলমানখিনিয়ে চেঞ্চাছত নিজক বঙালী ভাষী বুলি কোৱা নাই, তাতো অসমীয়া বঙালী দুইটা হিন্দুৱে নাই কলগেছিয়াত, হিন্দু আছে 1,50,000, বঙালী ভাষী আছে 1,40,000, তাৰমানে ধৰি ললো এই 1,50,000 বঙালী হিন্দু, 1,50,000 বঙালী কয়, 1,50,000ক বাদ দিয়াৰ পিছত 1,38,000 মানুহে যে চেঞ্চাছত বঙালী কোৱা বুলি কলে, এইখিনি হিন্দু হ'ব লাগিব নে মুছলমান হ'ব লাগিব? তাৰপিছত বাগবৰত হিন্দু আছে 15,000, 2011 চনৰ চেঞ্চাছ মতে, অসমীয়া কওক বঙালী কওক, কিন্তু বঙালী ভাষী আছে 2,30,000, 15,000 হিন্দু, কিন্তু বঙালী ভাষী 2,30,000। মই যেতিয়া এছেম্বলিত এই সংখ্যাটো কৈছিলোঁ, চেয়াৰমেন আলী ডাঙৰীয়াই কৈছিলে ভুল আছিল বুলি, পিছত মই তেওঁক পঠাই দিলোঁ, যোৱা কেইদিনমান আগত তেওঁ মোক ফোন কৰি কৈছে নহয় আপোনাৰ তথ্যটো শুদ্ধ, প্ৰথম এছেম্বলিত তেওঁ নহয় বুলি কৈছিল। এতিয়া মোক এই অংকটো কোনোবাই বুজাই দিয়ক, 15,000 যদি হিন্দু আছে আৰু বঙালী ভাষা কোৱা মানুহ যদি 2,50,000 আছে, তেতিয়াহ'লে হিন্দুক বাদ দিওঁতো কোনোবাই আৰু কোনোবাই বঙালী ভাষী বুলি ক'ব লাগিব। ঠিক তেনেকে চেঙাত হিন্দু আছে 44,000, কিন্তু বঙালী ভাষী আছে 1,00,000, এই 60,000 মানুহ কোন? ইয়াতো হিন্দু মানে অসমীয়া হিন্দুও আছে, এনেকুৱাতো নহয় যে তাত অসমীয়া মানুহ নাই। বৰপেটা চাৰ্কুলত হিন্দু আছে 1,21,000, আৰু বঙালী হিন্দু নাই, তাত আমাৰ থলুৱা অসমীয়া হিন্দু, কিন্তু বঙালী ভাষী আছে 2,40,000, এই 2,40,000 বঙালী ভাষা কোৱা মানুহ কোন?
দলগাঁও হিন্দু আছে 1,15,000, বঙালী ভাষা কোৱা মানুহৰ সংখ্যা আছে 3,50,000। তাৰমানে 1,21,000 হিন্দু বঙালী বুলিও ধৰি ল'লে, অসমীয়াও তাত আছে, ট্ৰাইবেল আছে, বাগানী আছে, চব বাদ দিয়ক, এই এক্সট্ৰা যে 3,50,000, 2,30,000 মানুহ আৰু বঙালী কয়, এওঁলোক কোন? চাউথ শালমাৰাত হিন্দু আছে 50,000, বঙালী ভাষী আছে 1,27,000, গৰৈমাৰীত হিন্দু আছে 29,000, কামৰূপ জিলাৰ ওচৰত 6 গাঁৱত, কিন্তু বঙালী ভাষী আছে 1,00,000। তাৰমানে উত্তৰটো কি, যে বঙালী ভাষী মাইনাছ হিন্দু এই দুটা যদি বিয়োগ কৰি দিয়ে ইকুৱেলটো কি হ'ব, যে বঙালী মুছলমানেহে বঙালী ভাষা কয়। আজি ব্ৰহ্মপুত্ৰ উপত্যকাত যদি আমাৰ ভাষা সংস্কৃতিৰ পৰা প্ৰত্যাহ্বান আহিছে 2011, 1991 আৰু 2001ৰ চেঞ্চাছে প্ৰমাণ কৰে, অধিভাষী মুছলমানসকলে চেঞ্চাছত বঙালীক নিজৰ মাতৃভাষা বুলি কোৱাৰ কাৰণেহে 80,00,000 মানুহক আজি আমি বঙালী কোৱা মানুহৰ সংখ্যাটো দেখিছোঁ। যিকেইটা সমষ্টিত UDFৰ MLA আছে, যিকেইটা সমষ্টিত কংগ্ৰেছৰ MLA আছে, সেই সমষ্টিখিনিৰ যদি অধিবাসী মুছলমান মানুহখিনিয়ে যদি বঙালীক মাতৃভাষা নহয় অসমীয়া মাতৃভাষা বুলি ক'লেহেঁতেন, অসমত ব্ৰহ্মপুত্ৰ উপত্যকাত বঙালী ভাষীৰ সংখ্যা 8,00,000 নহয়, 9,00,000 নহয়, 10,00,000 নহয়। চাউথ শালমাৰা, মানকাছাৰ, জলেশ্বৰ, চেঙা, বাগবৰ, জনিয়াত, ধিং ৰূপহীত, দলগাঁও বিস্তীৰ্ণভাৱে বঙালী মুছলমান লোকে চেঞ্চাছত নিজৰ মাতৃভাষা বঙালী বুলি লিখি দিয়াৰ কাৰণেহে আজি আমি 80,00,000 বঙালী ভাষী অসমত দেখা পাইছোঁ। কিন্তু দুৰ্ভাগ্যবশতঃ অসমৰ একচাম বুদ্ধিজীৱী আমাক কি বুজায়, এই যে 80,00,000 চেঞ্চাছত বঙালী ভাষী কোৱা দেখিছ, এইখিনিয়ে বঙালী হিন্দু, তেনেকৈ বুজায় নে নাই, যে এই যে 80,00,000 বঙালী ভাষা কোৱা দেখিছ এওঁলোক বঙালী হিন্দু। কিন্তু যেতিয়া আমি কলগেছিয়াত চাওঁ, বাগবৰত চাওঁ, দলগাঁৱত চাওঁ, যে হিন্দু নাই কিন্তু বঙালী ভাষী আছে, অসমীয়াও বঙালী, অসমীয়া চাহ বাগিচা চব হিন্দু মানুহক 1,500 চব মিলি, কিন্তু বঙালী ভাষী 2,00,000, তাৰমানে অধিভাষী মুছলমান মানুহখিনিয়ে নিজৰ ভাষাটো বঙালী বুলি কোৱা কাৰণেহে আজি 80,00,000 ভয় লগা সংখ্যাটো আমি দেখি আছোঁ। নহ'লে সেই সংখ্যাটো আমি নেদেখোৱেই। জনিয়াৰ বিধায়কে কি ক'লে, যে ছাৰ আমি আপোনালোকে আমাক মৰম নকৰে কাৰণে আমি খঙতে মাতৃভাষাটো বঙালী বুলি কৈ দিওঁ। তাৰমানে মোৰ মায়ে মোক গাখীৰ, ৰাতিপুৱা গাখীৰ নিদিলে, দুপৰীয়া ভাত খোৱা সময়ত নিদিলে, মই ক'ম নেকি এজনী মোৰ মা নহয়, এজনী মোৰ মা বুলি মা বদলাব পাৰি নেকি, আপোনালোকে কওকচোন। আৰু তেওঁলোকে যুক্তি দিয়ে যে আমাক মৰম নকৰাৰ কাৰণে আমি ভাষাটো বদলাই দিওঁ। হ'ব পাৰে নেকি, নিজৰ মাক বদলাব পাৰি নেকি কোনোবাই? আজি মোক কোনোবাই যিমানে মাৰক পিতক, মইতো মোৰ মাতৃভাষা অসমীয়া বুলিয়ে ক'ম, কাৰণ মাৰ কোলাত অসমীয়া শিকিছোঁ। সেইকাৰণে এটা বস্তু বুজি যাওক, যে আজি অসমত অসমীয়া ভাষা যদি সংকট আহিছে, বাল্ক অফ দ্য ক্ৰাইচিছ, যদি মোৰ মতে এই সংকটবিলাক আমি মোকাবিলা কৰিম, কিন্তু যদি সংকট আহিছে অধিভাষী মুছলমানসকলে নিজৰ মাতৃভাষা বঙালী বুলি কোৱাৰ কাৰণে। এতিয়া বহুত আমাৰ মানুহ আছে, নাই নাই তেওঁলোকক আৰু অহা চেঞ্চাছত আমি ৰিকুৱেষ্ট কৰিম আমি অসমীয়া বুলি কওক, আমি ৰিকুৱেষ্ট নকৰোঁ। অসমত আমি এনেকুৱা এটা পৰিৱেশ নিৰ্মাণ কৰিম যে তেওঁলোকে নিজে, তেওঁলোকৰ সাহস নহ'ব ভাষা তেওঁলোকৰ অসমীয়া নহয় বুলি কোৱা, আমি পৰিৱেশ নিৰ্মাণ কৰিম। যেতিয়া সত্ৰত বহিলে এক ৰাতি উচ্ছেদ হ'ব, যেতিয়া কোনোবা ছোৱালীৰ হাত গাত হাত দিলেই জেলত যাব, তেতিয়া ভাষা নহয় চব অসমীয়া বুলি কৈ দিব, সত্ৰৰ ফালে চকু দি চোৱাই বন্ধ কৰি দিব। কিন্তু হাত জোৰ কৰিলে মানুহক কোনেও নামানে, হাত জোৰ কৰিলে মানাৰ প্ৰশ্নই নাই। সেইকাৰণে আপোনালোকে এই তথ্যটো আমি আপোনালোকক দি দিম, য'ত য'ত অধিভাষী মুছলমানৰ সংখ্যা বেছি তাতহে বঙালী ভাষীৰ সংখ্যা বেছি হয়। সমস্যা আছে,
হোজাই ঢেকিয়াজুলি লামডিঙত কিছু বঙালী ভাষী লোক আছে, বঙালী হিন্দু লোক আছে যিসকলে বঙালী ভাষাক ব্যৱহাৰ কৰে। যোৱা কেইদিনমানৰ পৰা এটা খুব ভাল ধাৰাৰ সৃষ্টি হৈছে। বিশ্বনাথ চাৰিআলিত তিনিখনকৈ বঙালী মিডিয়ামৰ স্কুলে আমাক আবেদন কৰিছে যে আমাৰ মিডিয়ামটো অসমীয়া কৰি দিয়ে। ঢেকিয়াজুলিত এখন স্কুলে আবেদন কৰিছে যে বঙালী ভাষাটোৰ আমাৰ স্কুল আছিল, আমাৰ স্কুলখন আপোনালোকে অসমীয়া কৰি দিয়ক। মই ভাবোঁ যে আমাৰ বিজেপিৰ কাৰ্যকৰ্তাসকলে ভাল কৰি চেষ্টা কৰিলে অসমত লাহে লাহে বিভিন্ন মিডিয়ামৰ বিদ্যালয়বিলাকো অসমীয়ালৈকে ৰূপান্তৰ হ'ব। কিন্তু আমি অসমীয়াই মিডিয়াম চলাব নোৱাৰা হৈছোঁ, কাৰণ আমাৰ ল'ৰা ছোৱালীয়ে আজিকালি ইংৰাজী মিডিয়ামত গৈ নামভৰ্তি কৰি দিয়ে। গতিকে যিটো মিডিয়ামৰ সংকট, সেই সংকটটো আমিও সৃষ্টি কৰিছোঁ। এনেকুৱা নহয় যে অকল কোনোবাই আমাৰ কাৰণে সৃষ্টি কৰিছে। গতিকে মই ভাবোঁ যে এই প্ৰশ্নৰ উত্তৰে এটা কথা স্পষ্ট কৰি দিব যে বঙালী ভাষা মানেই বঙালী হিন্দু নহয়, এই দুয়োটাৰ মাজত বহুত পাৰ্থক্য আছে। এইখিনিতে মই এটা তথ্য দি আছোঁ, তেখেতৰ কথা কাৰ সমৰ্থন জনাই পেলাই মোৰ সৰভোগ সমষ্টিৰ যিখন বৰপেটা উদ্যমৰ ঠাই, বৰপেটা উদ্যমত দুটা শংকৰদেৱ শিশু নিকেতন আছে। এটা শংকৰদেৱ শিশু নিকেতনত তাত ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 2000, আৰু 2000ৰ ভিতৰত 1810 জন ল'ৰা ছোৱালী হৈছে বঙালী ল'ৰা ছোৱালীয়ে অসমীয়া মিডিয়ামত পঢ়ি আছে। আন এখন শংকৰদেৱ শিশু নিকেতন আছে উত্তৰ বৰপেটাৰ শংকৰদেৱ শিশু নিকেতন, 900 জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত 810 জন ছাত্ৰ ছাত্ৰী বঙালীত জন্মগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীয়ে অসমীয়া মিডিয়ামত পঢ়ি আছে। তেওঁলোকেতো কেতিয়াও কোৱা নাই আমাক যে শংকৰদেৱ শিশু নিকেতনৰ বঙালীখিনিৰ কাৰণে বঙালী মাধ্যম লাগে, আমাক বঙালী কিতাপ লাগে। 1980 চনৰ পৰা এটাও বঙালী মাধ্যম স্কুল অসমত খোলা নাই। গতিকে বঙালীৰ কাৰণে অসমীয়াৰ সংকট কেতিয়াও নহয়। হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰে সেইসকলৰ কাৰণেহে অসমীয়াৰ ভাষাৰ সংকট হ'ব পাৰে। আজি আমাৰ অসমত যোৱা 20 বছৰত নতুনকৈ এখনো বঙালী মিডিয়ামৰ স্কুল স্থাপন হোৱা নাই, ক'তো হোৱা নাই। এই কথাটো আপোনালোকে জানি ল'ব, ময়ো শিক্ষামন্ত্ৰী হিচাপে দেখি আছোঁ ইংলিছ মিডিয়াম হৈছে, কিন্তু বঙালী মিডিয়ামৰ স্কুল নতুনকৈ ক'তো হোৱা নাই। এই বিষয়টো জানা, আৰবিক মিডিয়াম হৈছে নতুন, মাদ্ৰাছাবিলাকত চব আৰবিত শিকায়। আজি মানুহে কয় অসমীয়াৰ ভাষা বঙালী ভাষাৰ পৰা প্ৰশ্ন যায়, বঙালীৰ পৰা হৈছে। কিন্তু অসমত যিমান হাজাৰখন মাদ্ৰাছা হৈছে গোটেই মাদ্ৰাছাবিলাকত কিন্তু আৰবিক ভাষাত শিকায়। এতিয়া আৰবিক ভাষাৰ সংকটটোৰ কথা কিন্তু কোনেও আলোচনা নকৰে, এইটো হৈছে দুৰ্ভাগ্য। 4খন অসমত আৰবিক কলেজ চৰকাৰে চলায়, আপোনালোকে জানি আচৰিত হ'ব। ৰঙিয়া, বিশ্বনাথ চাৰিআলি, এইবিলাকত চৰকাৰে, কোনোবা ধৰ্মনিৰপেক্ষ চৰকাৰে ভাৰতৰ ভাষা এৰি আৰবৰ ভাষাত কলেজ কৰিব লাগে নেকি? আজি 4খন কলেজৰ দৰমহা আমি দিওঁ আৰবিক কলেজ। এইবিলাক কথাটো আমি বহুত নাজানো। যিমান অসমৰ চুকে কোণে মাদ্ৰাছা আছে প্ৰায় 1,00,000ৰ ওচৰত, যিবিলাক আমি বিভিন্ন ধৰণৰ তেওঁলোকৰ নাম আছে, গোটেই মাদ্ৰাছাত শিক্ষাৰ পদ্ধতি আৰবিক ভাষা, না বঙালী না অসমীয়া। এইটো এটা নতুন দৃষ্টিকোণ, তাৰ ওপৰতো আমি পৰ্যালোচনা কৰিব লাগিব। আৰু কাৰোবাৰ আছে? হ'ব, এক মিনিট, মাইকটো দুভাগ কৰক, কোনোবা এটাৰটো হাতত মাইক দি দিয়ক, যিজনকে দিয়াব খুজিছে। নমস্কাৰ, মই লখিমপুৰ জিলাৰ ঢকুৱাখানাৰ পৰা আহিছোঁ। ছাৰলৈ মোৰ এটা প্ৰশ্ন আছে। কা অনুসৰি হিন্দু বাংলাদেশীয়ে 2014 চনৰ আগতে আহিলে নাগৰিকত্ব পাব, কিন্তু বিজেপি চৰকাৰে ভৱিষ্যতে যে সেই সময়সীমা বঢ়াই গৈ নাথাকিব তাৰ গেৰাণ্টি কি? কাৰণ বিজেপিৰ নীতি হৈছে ন হিন্দু বিদেশী ভৱতে। গতিকে 2030 চনত যদি আকৌ আইন সংশোধন কৰি 2030ৰ আগলৈকে অহা সকলোকে সামৰি লৈ তেতিয়া অসমৰ অৱস্থা কি হ'ব? প্ৰথম কথা, আপোনাৰ মুখত ফুল চন্দন পৰক যে 2030লৈকে বিজেপি চৰকাৰ থাকিব বুলি আপুনি ক'লে, সেইটো হৈছে সবচে ডাঙৰ কথা। আজি অসমত, ভাৰতত মানুহৰ এনেকুৱা এটা ধাৰণা হৈ গৈছে যে 10 বছৰ পিছত যদি আকৌ বিজেপিয়ে সময়সমীয়াটো বঢ়াই দিয়ে
তাৰমানে সেই মানুহবিলাকে ইনডাইৰেক্টলি স্বীকাৰ কৰে যে দহ বছৰ পিছতো বিজেপিয়ে থাকিব। এইটো চাওক, তেওঁলোকৰ মনত প্ৰশ্ন সোধোতেও এটা বিজেপিৰ শ্ৰেষ্ঠত্বটো কিন্তু স্বীকাৰ কৰি লয়। এটা কথা আপোনালোকক কৈছো, এইখিনি মই ধেমালিকো ক'লো, আচল প্ৰশ্নটো হ'ল মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় কিছু প্রশ্ন লব, আপনাদের অপেক্ষা করক। এতিয়া যেটো প্রশ্ন হয়েছে যে সন্তু আগুয়া পিছুয়া করব পারি নেকি, আপনাদের এটা কথা মনত রাখব যে ভারতবর্ষখন হল সংসদীয় গণতন্ত্র। সংসদীয় গণতন্ত্রত লোকসভা আর রাজ্যসভার অনুমোদন নহলে নরেন্দ্র মোদিয়ে বা অমিত শাহে বা সর্বানন্দ সোনোয়ালে একু করিব নোৱাৰে, বিজেপি কংগ্রেসে একু করিব নোৱাৰে। আজির দিনত যদি এই নাগরিকত্ব আইনখন ভবিষ্যতে কোনোবাই সংশোধন করিব খোজে, তেওঁক আকৌ লোকসভা আর রাজ্যসভাত আইন পাস করিব লাগিব। আৰু আইনখন পাস নকৰাকৈ কোনোবাই নিজৰ ইচ্ছামতে সময়সীমা বদলাব নোৱাৰে। সেইকাৰণে এই ধাৰণাটো অনুচিত যে বিজেপিয়ে গৈ আকৌ চেঞ্জ কৰি ল'ব নেকি। আমি তিনিটা কথা কৈছোঁ, মই বিধানসভাত দিয়া আপোনালোকক ভাষণৰ প্ৰতিলিপি কেইটা মই দি দিছোঁ। এই যে 2014 বা 2011 বা 2009 এই প্ৰশ্নবিলাক কিয় আহে, কাৰণ 71 চনটোতো আমাৰ সময়সীমা আছিলে অসম চুক্তিত, সেইটো বঢ়াই দিয়াৰ কাৰণে এই সমস্যাবোৰ হয়। আচলতে আমাৰ অসম চুক্তিখন যেতিয়া আমি কৰিছিলোঁ, সেই চুক্তিখনত আমি কেইবাটাও অমীমাংসিত প্ৰশ্ন আমি এৰি থৈ গৈছিলোঁ। আপোনালোকৰ হাতত আমি অসম চুক্তিখন দিছোঁ, কোনোবাই অসম চুক্তিখন পঢ়ি পেলাই চাই মোক কওকচোন যে তাত বিদেশী ল'ৰা ছোৱালীৰ বিষয়ে কি লিখা আছে। যে মই 71 চনত পিছত আহিলোঁ, 85ত চুক্তি হ'ল, 87ৰ পৰা খেদাৰ কাম আৰম্ভ হ'ল, কিন্তু 71ৰ পৰা 85লৈকেতো মোৰ ল'ৰা ছোৱালী হ'ল ভাৰতত, এই ল'ৰা ছোৱালীবিলাকৰ কি হ'ব? আপোনালোকে চুক্তিখনত দেখিলে দেখিব তাত এটা শব্দও নাই। তাৰপিছত তাৰমানে অসম চুক্তিয়ে বহুত অমীমাংসিত প্ৰশ্ন আমাক এৰি থৈ গৈছিলে। তাৰপিছত আপোনালোকে চুক্তিখন খুলি চাওক, তাতে লিখা আছে যে 5.9 ধাৰা, তাত লিখা আছে যে IMDTখন এমেণ্ডমেণ্ট হ'ব, বাতিলৰ কথা তাত লিখা নাই, কিন্তু ৰাইজৰ কথা বাতিল নহ'লে বিদেশী নেখেদিব। তাৰমানে এটা অমীমাংসিত প্ৰশ্ন চুক্তিখনে এৰি থৈ গ'ল, মীমাংসা কৰিব নোৱাৰিলে। লিখিব লাগিছিল IMDT শ্বুড বি স্ক্ৰেপ, কিন্তু তেওঁলোকে লিখিলে ইট উইল বি এমেণ্ডেড। তাৰপিছত কি লিখিলে, যে তেওঁলোকে ক'তো নিলিখিলে যে বিদেশী ল'ৰা ছোৱালীক আমি কি বুলি ধৰিম, সেই প্ৰশ্নটো তেওঁলোকে নিলিখিলে। সেই সময়ত অসম চুক্তি কৰোঁতে এই কথাখিনি কোনেও চিন্তা নকৰিলে যে হিন্দু যিসকল আহিলে তেওঁলোকক খেদি পঠোৱাটো সম্ভৱ হয় নহয়। যদি কোনোবাই নিজৰ সতীত্ব হেৰুৱায়, কোনোবাই নিজৰ ধৰ্ম হেৰুৱায়,
ভাৰতত সোমাবলগীয়া হল তেওঁলোকক খেদি পঠিয়াব পৰা যায় নে নাযায়। খুব আলোচনা কৰিব লাগিছিল যে ভাৰত চৰকাৰ আপোনালোকে খেদি পঠিয়াব পাৰিব জানো? এইখনতো সনাতন হিন্দু সংস্কৃতিৰ দেশ, একতখনটো আপোনালোকে একসত্তৰ বুলি লিখিছে, কিন্তু যোৱাকালি যদি এজন হিন্দু বঙালী মানুহ বা অসমীয়া কোচ ৰাজবংশীও আমাৰ আছে বহুত বাংলাদেশত, কোচ ৰাজবংশী মানুহ এজনৰ ছোৱালী এজনীক যদি কোনোবাই লৈ যাব খোজে, ভয়ত যদি সেই কোচ ৰাজবংশী মানুহজন আহি অসমত সোমায়, অসমীয়াই কোচ ৰাজবংশী মানুহজনক খেদি পঠিয়াব পাৰিবনে নাই? উত্তৰ হ'ব লাগিছিল যে হয় আমি খেদি পঠিয়াব নোৱাৰোঁ, কিন্তু অসমক আমি বুজাটো নিদিওঁ, আমি ভাৰতৰ হয়তো আন ৰাজ্যবিলাকত তেওঁলোকক আমি নি সংস্থাপন কৰিম, অসমত আমি তেওঁলোকক নাৰাখোঁ। এই ধৰণৰ প্ৰশ্নবিলাক 85 চনত চুক্তিখন স্বাক্ষৰ কৰাৰ সময়ত আলোচনা কৰাৰ প্ৰয়োজনীয়তা আছিলে। IMDT আইনৰ কি হ'ব, বিদেশী ল'ৰা ছোৱালীৰ কি হ'ব, হিন্দু বঙালী মানুহৰ কি হ'ব, এই গোটেই প্ৰশ্নবিলাকৰ উত্তৰ নিবিচাৰি অসম চুক্তিখনে ততাতয়াকৈ এই চুক্তিখন তেওঁলোকে কৰি পেলালে। ততাতয়াকৈ কিয় কৰিলে তাৰ এটা সুন্দৰ কাহিনী এটা আছে, মই গোলাপ বৰবৰা ডাঙৰীয়া, ততাতয়াকৈ কিয় কৰিলে ইয়াৰ ওপৰত আপোনালোকে বেলেগ পঢ়িব নালাগে, মই অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গোলাপ বৰবৰা ডাঙৰীয়াৰ এটা আৰ্টিকল আপোনালোকক মই পঢ়ি দিছোঁ, চব কথা আপোনালোকৰ মনত ক্লিয়াৰ হৈ যাব। আৰু গোলাপ বৰবৰা ডাঙৰীয়াৰ ওপৰত সুসম্ভৱ তেওঁৰ নৈতিকতা, তেওঁৰ কথা, এইখিনিৰ ওপৰত আমি বহুত প্ৰশ্ন কৰাৰ প্ৰয়োজন নাই। সকলোতো নাম শুনিছে গোলাপ বৰবৰা। গোলাপ বৰবৰাই কৈছিলে, ইতিমধ্যে 8 তাৰিখ গুলীত ইন্দিৰা গান্ধীৰ মৃত্যু হোৱাত কেনেকে 1985 চনৰ 14-15 আগষ্টৰ মাজ নিশা এখন লজ্জাজনক চুক্তিত চহী কৰিবলগীয়া হ'ল, সিখনত আন কিবাকিবি বহুত মুখপুষ্ট কথা থাকিলেও বিদেশী নাগৰিকৰ সমস্যা সমাধানৰ মূল বিষয়টো সম্বন্ধে পৰিষ্কাৰকৈ একো কোৱা নাছিল। তাৰমানে চুক্তিখনত মই যিটো কৈ আছো অমীমাংসিত হৈ আছিলে। গোলাপ বৰবৰাই কৈছিলে যে পৰিষ্কাৰকৈ একো কোৱা নাছিল, তাতকৈ বৰং 1.5 বছৰ আগতে ইন্দিৰা গান্ধীয়ে প্ৰধানমন্ত্ৰী হিচাপে 1967 চনক ভিত্তিবৰ্ষ হিচাপে যি সমাধান সূত্ৰ দিছিল, যিটো মানি ল'বৰ কাৰণে তেতিয়া ৰাজ্যপাল LP সিং আদিয়ে ছাত্ৰ নেতাসকলক বাৰে বাৰে অনুৰোধ কৰিছিল, মানি লোৱাহেঁতেন সমস্যাটোৰ সমাধান বেছি লাভজনক হ'লহেঁতেন। আনকি অসম আন্দোলনৰ প্ৰতি সহানুভূতিল দুজন বিশিষ্ট পুলিচ বিষয়া হিৰণ্যভৎসাজী প্ৰেমকান্ত মহন্তয়ো একে পৰামৰ্শকে দিছিল, কিন্তু ছাত্ৰ সন্থাৰ নেতাসকলৰ কাৰো বয়স 25 বছৰ হোৱা নাছিল। তেতিয়াই চুক্তি কৰিলে যদি 6 মাহৰ ভিতৰত ভোটাৰ তালিকাৰ সংশোধন কৰি নিৰ্বাচন পতা হয় তেওঁলোক কোনো ইলেকশ্যনত প্ৰাৰ্থী হ'ব নোৱাৰিব। সেইকাৰণে আজি ইলেকশ্যনত কেণ্ডিডেট হ'ব নোৱাৰে বুলিয়েই তেওঁলোকক সমাধান সূত্ৰ এটা আগত দিয়া স্বত্তেও তেওঁলোকে সেইটো মানি লোৱা নাছিল বুলি অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গোলাপ বৰবৰাই এই কথাখন কৈ গৈছিল। আৰু গোলাপ বৰবৰাৰ এই প্ৰবন্ধটো হীৰেণ গোহাঁই ডাঙৰীয়াৰ সম্পাদিত পুথি এখনত উল্লেখ কৰা হৈছে। মই বনোৱা পুথি নাখন হীৰেণ গোহাঁই ডাঙৰীয়াৰ সম্পাদিত পুথি। তাৰমানে মই এইটো ক'ব খুজিছোঁ যে যেতিয়াই ইলেকশ্যন খেলা বয়স হ'ল ততাতয়াকৈ আমি বহুত কাম কৰি গ'লোঁ, সমাধান নুলিয়ালোঁ, বিদেশী ল'ৰা ছোৱালীৰ কি হ'ব, IMDTখন বাতিল হ'বনে নাই, হিন্দু বাংলাদেশীৰ প্ৰশ্নত ভাৰত চৰকাৰৰ উত্তৰ কি হ'ব, সেইবিলাক ঠিক নকৰিলোঁ। পৰৱৰ্তী পৰ্যায়ত এই অমীমাংসিত প্ৰশ্নবিলাকৰ সমাধান হ'ব আৰম্ভ কৰিলোঁ। প্ৰথম সমাধান হ'ল 2003ত বাজপেয়ী ডাঙৰীয়াই নাগৰিকত্ব আইনৰ সংশোধন আনিলে, আনি ক'লে যে বিদেশী ল'ৰা বিদেশী হ'ব, স্বদেশী হ'ব নোৱাৰে। এইটো কোনে কৰি থৈ গ'ল? অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই কৰি থৈ গ'ল 2003 চনত। সুপ্ৰীম কোৰ্টত আমাৰ মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়া গ'ল, তেওঁ ক'লে যে IMDTৰ সংশোধন সংশোধন নহ'ব, IMDT বাতিল হ'ব লাগিব, আৰু এটা সমস্যাৰ সমাধান হ'ল। তৃতীয়তে আহিলে যে এই যে অসম চুক্তি হ'ব, তাত NRC এখন নহ'লে চুক্তি কেনেকৈ হ'ব, NRCৰ কোনো কথা অসম চুক্তিত লিখা নাই।
আজি আমাৰ চৰকাৰৰ প্ৰচেষ্টাত এনআৰচিখন অলপ আগবাঢ়িলে, আশা কৰা মতে নহলে ভৱিষ্যতৰ দিনত ভাল এনআৰচি এখন আমি পাম বুলি আশা কৰিছোঁ, যোনে আৰু এটা অমীমাংসিত প্ৰশ্নৰ সমাধান কৰিলে। ফাইনেলি হিন্দু বাংলাদেশীৰ প্ৰশ্নটো 14 চনৰ কাটঅফত আজি আমাৰ সমাধান হ'ল। আমি এইটো পজিটিভলি চাব লাগে এইকাৰণে যে এইবিলাক অসম চুক্তি কৰাৰ দিনাখনে সমাধান কৰিবলগীয়া প্ৰশ্ন শীতল ভঁৰালত ৰাখি থোৱাৰ কাৰণে আজি আমি 20 বছৰ 30 বছৰ পিছত এই প্ৰশ্নৰ মুখামুখি হৈছোঁ। মোৰ দৃষ্টিত সমস্যাবিলাক সমাধান হ'ল, এতিয়া আমি নতুন জীৱন এটাৰ ফালে আগবাঢ়িব পাৰোঁ। নাগৰিকপঞ্জী হ'ল, বিদেশী ল'ৰা ছোৱালীৰ সমস্যা সমাধান হ'ল, হিন্দু বাংলাদেশীৰ সমস্যা সমাধান হ'ল, IMDTৰ সমস্যা সমাধান হ'ল, কাটঅফ ইয়াৰলৈ সমস্যা এতিয়াও এটা আছে, সেইটোৰ বিষয়ে আপোনালোকক মই পিছত ক'ম। কিন্তু মই ভাবোঁ যে দিজ আৰ আনচাৰ টু দ্য আনৰিজলভ কুৱেশ্যন, ইয়াত আমি কমপ্লিকেটেড কৰা হোৱা নাই। আৰু মই সেইকাৰণে ভাবোঁ যে অসমৰ ক্ষেত্ৰত ভৱিষ্যতে কোনো চৰকাৰে আৰু সময়সীমা পৰিৱৰ্তনৰ সাহস কৰিব নোৱাৰে। অসম চুক্তিত অমীমাংসিত হৈ থকাৰ কাৰণেহে এই প্ৰশ্নবিলাকৰ আজি উত্তৰ বিচাৰিবলগীয়া হৈছে। নমস্কাৰ, মই যোৰহাটৰ পৰা এই যুৱ সংসদত অংশগ্ৰহণ কৰিবলৈ আহিছোঁ। মোৰ প্ৰশ্নটো হ'ল, উত্তৰ পূৰ্বাঞ্চলৰ আন ৰাজ্যক কাৰ আওতাৰ পৰা বাহিৰত ৰাখি অসমত কাক কিয় প্ৰযোজ্য কৰা হ'ল, এই সন্দৰ্ভত আপোনাৰ পৰা বিশদভাৱে মই জানিব বিচাৰোঁ। এই প্ৰশ্নটোৰ একেবাৰে সহজ উত্তৰ হ'ল যে উত্তৰ পূৰ্বৰ আন ৰাজ্য মানে য'ত য'ত বঙালী হিন্দু আছে তেনে ৰাজ্যক এই আইনৰ আওতাৰ বাহিৰত ৰখা হোৱা নাই। ছিকিমক বাহিৰত ৰখা হোৱা নাই, ত্ৰিপুৰাক বাহিৰত ৰখা হোৱা নাই, অসমক বাহিৰত ৰখা হোৱা নাই, 3খন ৰাজ্যক বাহিৰত ৰখা হোৱা নাই। বাকী ৰাজ্যকেইখনক বাহিৰত ৰখাৰ কথাই এইটোৱেই যে নাগালেণ্ড, মণিপুৰ আৰু মেঘালয়, মিজোৰাম, এই 4খনত ভাৰতবৰ্ষৰ চৰকাৰৰ তথ্যমতে এজনো বঙালী হিন্দু তাত নাই। যদি নায়েই, আইন এখন আছে বুলি কৈ আন্দোলন কৰিবতো লগাই দিয়াৰ কোনো মিনিঙে নাই, কাৰণ নাগালেণ্ডত বঙালী হিন্দু নাই, মিজোৰামত নাই, মণিপুৰত নাই আৰু আমাৰ মেঘালয়ত বঙালী হিন্দু নাই। আৰু সেইকাৰণে তাত কোনেও নাগৰিকত্ব বিচৰাও নাই, এপ্লিকেশ্যনো কৰা নাই, আৰু কেতিয়াও এই ৰাজ্যকেইখনৰ লোকে, বঙালী হিন্দু লোকসকলেও শৰণাৰ্থীৰ কথাটো অনাই নাই, কাৰণ তাত তেনেকুৱা পপুলেশ্যন নাই। নোহোৱাৰ মিনিংটো হ'ল যে মিজোৰামত আগৰ পৰাই ILP আছে, অৰুণাচলত ILP আছে, আমাৰ মেঘালয়ত 6th Schedule আছে, NTR ষ্টেটখন শ্বিলং বাদ দি, সেইকাৰণে তাত প্ৰশ্নই নাছিলে, মানুহ নাছিলে। কিন্তু উত্তৰ পূৰ্বৰ 3খন ৰাজ্য চিটিজেনশ্বিপৰ ভিতৰত আছে, গোটেই উত্তৰ পূৰ্বক বাদ দিয়া বুলি যিটো কথা ওলোৱা হয় সেইটো সত্য নহয়। ছিকিম, ত্ৰিপুৰা আৰু অসম, য'ত বঙালী হিন্দু নাগৰিকত আছে তাত এই আইনখন প্ৰযোজ্য আছে, য'ত নাগৰিক নাই তাতে এই আইনখন কৰা মানে মিছামিছি এটা আন্দোলনৰহে জন্ম দিয়া হ'ব, আইন শৃংখলাৰ পৰিৱেশহে সৃষ্টি কৰা হ'ব। যে য'ত 72ৰ পৰা 14লৈকে বঙালী হিন্দু অহাই নাই তাত আইন এখন ৰূপায়ণ কৰিব গৈ জুইকুৰা জ্বলাই দিয়াহে হ'ব, তাততো কোনো লজিকেল কোনো প্ৰশ্ন নাই। সেইকাৰণে আমি আইন শৃংখলাৰ পৰিৱেশ চিন্তা কৰি, আৰু য'ত কোনো এপ্লিকেবিলিটি নাই, এখনো নাগৰিকত্বৰ আবেদন নাহে, তাত মিছামিছি সেই ৰাজ্যকেইখনৰ নাম লিখি দি সেই ৰাজ্যকেইখনত শংকা আৰু আতংকৰ পৰিৱেশ সৃষ্টি কৰাৰ সুবিধা দিয়াৰ প্ৰশ্ন নাছিলে। আমি চিন্তা কৰিছিলোঁ যে আইনখন যদি আমি নাগালেণ্ডত লিখি দিওঁ এনে এটা তাত আন্দোলন এটাহে জাগ্ৰত কৰা হ'ব, যদি নায়েই তাত সমস্যাটো কিয় লিখিব লাগে। চ' ইটো আজ এ প্ৰেক্টিকেল ৰিয়েলিটি যে ৰাজ্যৰ আইন শৃংখলা পৰিৱেশ অৱনতি নহওক, কোনো মানুহৰ ক্ষতি নহওক, আৰু এই ৰাজ্যসমূহত যিহেতু বঙালী হিন্দু নায়েই গতিকে তাত আইনকেইখনক আওতাৰ পৰা বাহিৰত ৰাখিলে ৰাজ্যখনৰ আইন শৃংখলা পৰিৱেশ বা পৰৱৰ্তী সময়ত শংকা
এটা আৰ্টিফিচিয়েল শংকা এটা লগাই দিলেহেঁতেন, ইয়াৰ পৰা মানুহ গ'লহেঁতেন। আজি আপোনালোকে চিন্তা কৰক, চাহ বাগিচাত এজনো বঙালী হিন্দু মানুহ নাযায়। কিয়? নতুনটো কোনো নাহে যাবৰ কাৰণে, চবটো শিলচৰ হোজাইত আছেই। তাতে শংকা লগাই দিলে, বাগানৰ মানুহে ৰাতি ডিউটি দিয়া আৰম্ভ কৰিলে যে আমাৰ মানুহ আহিব বুলি। যদি এই আইনখন আমি মিছামিছি নাগালেণ্ড, মণিপুৰ, মেঘালয় আৰু মিজোৰাম লিখি দিলোহেঁতেন, তাতোতো এনেকুৱা উৰা বাতৰি প্ৰচাৰ হৈ গ'লহেঁতেন। গতিকে অপ্ৰয়োজনীয়, যিহেতু আইনখনৰ তাত কোনো ইমপ্লিমেণ্টেবল কোনো একশ্যন নাই, তাত প্ৰয়োগৰ কোনো সুবিধা নাই, বঙালী হিন্দু নাই, তাৰ পৰিপ্ৰেক্ষিতত আমি সেই আইনকেইখন তাৰ আউটত ৰখা নাই। কিন্তু উত্তৰ পূৰ্বৰ তিনিখন ৰাজ্য এই আউটাৰ বাহিৰত আছে, যিটো ভিতৰত আছে, যিটো প্ৰচাৰ কৰে যে অসমক বাদ দি উত্তৰ পূবখন ৰেহাই দিয়া হ'ল, সেইটো সত্য ৰূপত প্ৰতিষ্ঠিত নহয়। উত্তৰ পূৰ্বৰ তিনিখন জনবহুল ৰাজ্য এই আইনৰ আওতাৰ ভিতৰত আছে। মাইকটো লৈ ৰ'ব, যাৰ হাতত মাইকটো আছে তেওঁলোকে কওক, আৰু যাৰ মাইক নাই মাইকটো মাতি লওক। নমস্কাৰ, মই কিছুদিন আগৰ চৰ্চা হোৱা বিষয় এটাৰ ওপৰত প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ। গত বিধানসভা অধিৱেশনৰ মজিয়াত জমিয়ত উলেমাই হিন্দে বাংলাভাষী মুছলমানসকলেহে খিলঞ্জীয়া বুলি দাবী কৰা বিষয় এটাৰ ওপৰত বিধানসভাৰ মজিয়াত চৰ্চা হৈছিল। এই কথাটোৰ ভিত্তি কি, আৰু এই ক্ষেত্ৰত আমাৰ অসমৰ বুদ্ধিজীৱী সমাজেও কোনো ধৰণৰ আলোচনা কৰা পৰিলক্ষিত হোৱা নাছিল, তাক আমি কি ধৰণে ভাবিব পাৰোঁ? চাওক, এই বিষয়টোৱে মোকো আচৰিত কৰিছে। আজি যদি আমি ক'ৰবাত যদি কিবা এটা কথাও ইতিহাসক বিকৃত কৰি এটা শব্দও যদি আমি ক'ৰবাত